হয় এতিয়া কিছু কিছু ঠাইত যত ব্রহ্মপুত্র চাপৰিৰ পৰখ পাইছে কাজিৰঙাত সেই পৰখত আপোনাৰ এতিয়া দেখিব উলুবনৰ এতিয়া ফুল ফুলিবলৈ আৰম্ভ কৰিছে এটা শুকুলা আৱৰণে কাজিৰঙাৰ কিছু ঠাই মানে আৱৰি ধৰিছে আৰু যিটো মানে আপুনি এতিয়া আঁতৰৰ পৰা চালে মানে আপুনি ভাবিব যে এইটো বৰফ নে আপোনাৰ হেৰি কিবা ফুল সেইটো কিন্তু আঁতৰৰ পৰা চাবলৈ গ'লে এটা বৰফৰ আবৃত্তত মানে এটা সেউজীয়া ঘাঁহনিৰ ওপৰত যেন বৰফ পৰিছে কাশ্মীৰত যেনেকৈ আপোনাৰ বৰফ পৰে বৰফৰ হেৰি পৰে বৃষ্টিপাত হয় বৃষ্টিপাত হোৱাৰ পিছত যিটো হেৰি হয় এতিয়া কাজিৰঙাতে কিছু কিছু ঠাইত তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে বিশেষকৈ আপোনাৰ বুঢ়াপাহাৰ বনাঞ্চল কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায় আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলুময়ৰা বুলি কয় এবিধ চৰাই মানে সেইবিধ মানে বৰ ৰেয়াৰ চৰাই পাবলৈ অকণমান অসুবিধা আমাৰ বেংগল ফ্লৰিগান বুলি যিটো কয় আৰু এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয় আমাৰ যিটো ঘাঁহ সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে এপ্ৰিলত অতি সুন্দৰ এটা মানে আপোনাৰ মনোমোহা দৃশ্যৰ মানে শৰতৰ যেন কিবা কহুৱা ফুলিছে তেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰি পেলায় এইটো সময়ত আৰু সেই উলু হেৰিতে আপোনাৰ ফুলাৰ লগে লগে আপোনাৰ উলুমৰীয়াবিলাকৰ কি হয় তেওঁলোকৰ মানে আপোনাৰ এতিয়া ব্ৰিডিং ছিজন এতিয়া তেওঁলোকে মানে কি কৰিব পোৱালি দিব তাত খেলা ধূলা কৰিব উলুমৰীয়াবিলাকে কিন্তু বস্তুটো সেয়া উলুমৰীয়া যিটো মানে হেৰি মানে আপোনাৰ আপোনাৰ কি বুলি কয় এইটো কেলি বুলি কয় কি কয় এই মানে তেনেকুৱা ধৰণৰ হেৰিবিলাক আপোনাৰ দেখিবলৈ আপোনাৰ তাত পোৱা যায় মানে পৰ্যটকে মানে আচৰিত হৈছে এইটো কি বস্তু এইটো মানে কি ফুলিছে এইটো কিন্তু এটা বিশেষ কেইবা কেইবিধমান আমাৰ ইয়াত ঘাঁহ আছে তাৰ ভিতৰত আপোনাৰ উলুটো আমাৰ আটাইতকৈ আৱশ্যকীয় আৰু আটাইতকৈ মানে ভাল ঘাঁহ যিটো ঘাঁহ আমাৰ মানে সকলো মানুহে আগতে মানে আপোনাৰ খেৰৰ ঘৰত যেতিয়া সাজে এই উলু খেৰটো খুব ব্যৱহাৰ কৰিছিলে ফটো মাৰি নিছে তাৰ হেৰি কৰি নিছে আজিকালি এইবিধ ঘাঁহ মানে পাবলৈ এতিয়া মানে অসমত আপোনাৰ খুব হেৰি দুৰ্লভ এইবিধ ঘাঁহ পাবলৈ দুৰ্লভ বৰ ভাল এটা পৰিৱেশৰ সৃষ্টি কৰি পেলাইছে কাজিৰঙাত আৰু এইটো আপোনাৰ পৰ্যটকৰ বাবে এইটো খুব কম সময়ত দেখিবলৈ পোৱা যায় এতিয়াহে দেখিব আৰু অলপ দিনৰ পিছতে পৰ্যটকৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আপোনাৰ অট'মেটিকেলি বন্ধ হ'ব কাৰণ বাৰিষা আহি গৈছে আৰু এই বাৰিষাৰ আগে আগে এই দৃশ্যটো মানে পৰ্যটকে উপভোগ কৰি পেলাই এইটো এটা বৰ সাংঘাতিক ধৰণৰ এটা হেৰি হয় হয় তাত মানে কি হয় আপোনাৰ ধৰক আমাৰ এটা মানে কি কাজিৰঙাত এটা আছে মানে আপোনাৰ কণ্ট্ৰল বাৰ্ণিং পদ্ধতি যিটো মানে আপোনাৰ গ্ৰাছখিনি আমাৰ কি কৰে নিয়ন্ত্ৰিত আপোনাৰ মানে সেইভাৱে আমাৰ হেৰি কৰে হয় জ্বলোৱা হয় কিহৰ কাৰণে মানে তাৰ গ্ৰাছখিনি নজ্বলালে পুৰণা ঘাঁহখিনি থাকিলে নতুন ঘাঁহৰ মানে হেৰি নোলায় গজালি নোলায় গতিকে এইটো জ্বলাই দিয়া হয় আৰু জ্বলাই দিয়াৰ পিছত যেতিয়া আপোনাৰ বাৰিষাৰ যেতিয়া বসন্তৰ যেতিয়া পৰশ পায় সেই ঘাঁহখিনিয়ে বা বৰষুণ হয় বৃষ্টিপাত হোৱাৰ লগে লগে নতুন ঘাঁহৰ গজালি মেলে আৰু তাত মানে আপোনাৰ কি হয় সেই গজালি খাবৰ কাৰণে আপোনাৰ জীৱ জন্তুবিলাকৰ তাত মানে বিচৰণ অত্যাধিক হয় সেইবিলাক ঘাঁহ খাই ভাল পায় আৰু সেই তাৰ লগে লগে সেই ঘাঁহবিলাক যেতিয়া আপোনাৰ ডাঙৰ হৈ আহিব আৰু সেই ঘাঁহৰ লগে লগে কি কৰিব আপোনাৰ তাৰ ফুলবিলাক ফুলিবলৈ আৰম্ভ কৰে আৰু তাৰ মাজত যেতিয়া জীৱ জন্তুবিলাক বিচৰণ কৰি ফুৰে মুগা বৰণৰ পশুবিলাক বগা আপোনাৰ পিঠি লৈ পেলাই যেতিয়া গঁড়বিলাক আপোনাৰ তাত বিচৰণ কৰি ফুৰে এটা মানে সাংঘাতিক সুন্দৰ এটা নান্দনিক দৃশ্য আপোনাৰ উপভোগ কৰিবলৈ পায় পৰ্যটকসকলে